नमस्कार आपनलोके साय आसे ना स्पॉट ऑन स्टुडिओत म सुस्मिताय बहुत तो जुनमुनिराभार घटना सन्दर्भत एटा खबर लै आहिसु आजि 57 दिनत भरि दिसे जुनमुनिराभार घटना संघटित हुआ 15 मे निखाय के किहरणकारी घटनाটো संघटित হৈছিল আৰু 15 मेर परा आजि 57 दिन হৈছে जुनमुनिराभार घटनाটো संघटित हुआ किन्तु ए 57 दिनत CBI तथा CID-এ কি তথ্য ফাদিল কৰিছে কি তথ্য জুনমনিয়াভার ঘটনা সন্দৰ্ভত ফাদিল হৈছে কাক কাক জেৰা চলাই কি লাভ হৈছে তাৰ কোনো কিন্তু তথ্য বৰ্তমান সময়লৈকে পুহৰলৈ অহা নাই জুনমনিয়াভাৰ মাত্ৰ যিখন এচাহাৰ দাখিল কৰিছিল সেই এচাহাৰৰ ভিত্তিতে তদন্ত প্ৰক্ৰিয়া চলি আছে নে সেই এচাহাৰখনক আওকাণ কৰি কাহত থৈ দিয়া হৈছে কিয়নো সেই এচাহাৰখনত যাৰ যাৰ নাম আছিলে প্ৰায় কেজনক ইতিমধ্যে মাৰাথন জেৰা চলোৱা হৈছে যদিও এতিয়াও এচাহাৰত নাম থকা বহুক এজনক মাৰাথন জেৰা চলোৱা হোৱা নাই হে এজাহারখনক CBI গুরুত্ব সহকারে লৈছেনে নাই তথা CBI তদন্তত CID-এ বিপথে পরিচালিত করেছে নেকি CBI ঘটনার মূল কারণ ঘটনার সম্পূর্ণ বিবরণ ভুল কই দিছে নেকি CID-এ CBI হেতু এটা এটা ডাঙৰ প্ৰশ্ন হে প্ৰশ্ন অসমৰ ৰাজ্যে কৰিছে যে জুনমনিয়াভাৰ মাত্ৰে কৰিছে হে প্ৰশ্ন যে CBI যেহেতু তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে যেতিয়াৰ পৰা দিল্লীৰ পৰা আহি CBI দল অসমত উপস্থিত হৈছিল হে তেওঁলোক জখলাবন্ধা তেওঁলোকে অভিযান চলাইছে নগাঁওত অভিযান চলাইছে লক্ষীমপুৰত অভিযান চলাইছে নকল সোণৰ ব্যৱসায়ীসকলৰ ওপৰত তেওঁলোকে অভিযান চলাইছে কিন্তু তেওঁলোকক সমগ্ৰ ঘটনাৰ বিৱৰণ CID-এ বিপথে পরিচালিত করেছে নাকি বা ভুল কই দিছে নাকি তাক লৈ এটা প্রশ্ন উত্থাপন হয়েছে অসমৰ ৰাজ্যে দাবি উত্থাপন করেছে জুনমনিৰাভাৰ মাত্ৰ সেই বিষয়ক লৈ প্রশ্ন করেছে চাওক জুনমনিৰাভাৰ ঘটনা সন্দৰ্ভত সবিশেষ জুনমনিৰ তদন্ত প্ৰক্ৰিয়া চলি আছেনে 57 দিন হল জুনমনিৰ ঘটনা সংঘটিত হোৱা এই 57 দিনত কিমান আগবাহিল তদন্ত প্রক্রিয়া বর্তমানের লৈকে কোনো তথ্য পুয়াই নাই নেকি CBI অসমত তদন্ত প্রক্রিয়া এনেদরে লেহেম হয় নেকি ঘটনাটো গাব দিয়ার চেষ্টা চলাইছে নেকি একাংশয় CBI CID-এ CBI-ক বিপথে পরিচালিত করেছে নাকি জুনমনিৰাভাৰ মাত্ৰৰ এচাহাৰখনক গুরুত্ব সহকারে লোৱা নাই নেকি CBI-এ এচাহাৰ ভিত্তিত চলিছে নাই তদন্ত প্ৰক্ৰিয়া হাজাৰটা প্ৰশ্ন ভিন্ন জনৰ ভিন্ন মত ভিন্ন জনৰ ভিন ভিন প্ৰশ্ন জুনমনিৰাভাৰ ঘটনা সন্দৰ্ভত 15 মে নিশাই দুর্ঘটনাটো সংঘটিত হৈছিল প্ৰায় 2 মান বজাত আৰক্ষীসকলে কোৱা মতে প্ৰায় 2 মান বজাত জুনমনিৰাভাৰ ঘটনাটো সংঘটিত হৈছিল আৰু সেই 15 মে নিশাৰ পৰাই আজি পৰ্যন্ত 57 দিন হ'ল এই 57 দিনত CBI-এ কি তথ্য লাভ কৰিলে অসমৰ প্ৰশাসনে কি তথ্য লাভ কৰিলে বা অসমৰ জনসাধাৰণে বৰ্তমানলৈকে কি আশা কৰিব পাৰিছে যে জুনমনিৰাভাৰ ঘটনাটো কোনফালে গতি কৰিছে জুনমনিৰাভাৰ ঘটনাৰ পিছত অসমত বহুকেইটা ঘটনাই সংঘটিত হৈছে জোনালী নাথৰ ঘটনাটো 1 নম্বৰতে আহিছে জোনালী নাথৰ ঘটনা জোনালী নাথ এগৰাকী বিজেপিৰ সভানেত্ৰী আছিল এগৰাকী নেত্ৰী তেওঁক মাৰ্ডাৰ কৰা হৈছিলে তেওঁক পৰিকল্পিতভাৱে হত্যা কৰি পেলাই থৈ যোৱা হৈছিলে পথৰ কাষত কিন্তু সেই জোনালী নাথৰ ঘটনাৰ তদন্ত ক্ষিপ্ৰগতিত কৰিলে CID-এ ক্ষিপ্ৰগতিত কৰি CCTV ফুটেজ লগতে দুখীক করায়ত্ত করলে আরক্ষীয়ে গ্রেপ্তার করলে তারপর আহিলে ঘগ্রাপার থানার ওসি নিলম্বিত ওসি বিমাদ রয় যে জঘন্যকান্ত সংঘটিত করে পলাই ফুড়ে কিন্তু আরক্ষীয়ে তৎক্ষণাৎ ধরে আনবলে সক্ষম হল চাকরিরপরা বরখাস্ত করলে তেনেস্থলত অসমত সেই ঘটনাকেইটা দ্রুতগতিত তীব্রগতিত অভিযান চলিব পাৰিছে যেতিয়া জুনমনিৰাভাৰ ঘটনাটো ইমানেই গভীর আছিল নেকি ইমানেই চাঞ্চল্যকর এটা ঘটনা আছিল নেকি যে জুনমনিৰাভাৰ ঘটনাটো আজি পর্যন্ত কোনো তথ্য ফাদিল নহলে আজি পর্যন্ত দোষীৰ মুখা খুন নাখালে আজি পর্যন্ত মূল অভিযুক্ত পোহৰলৈ নাহিলে ইয়াৰ মূল কারণ প্রকৃততে কি হব পাৰে তাক লৈ এতিয়া দাবী উত্থাপন কৰিছে অসমৰ ৰাজ্যে যে জুনমনিৰ তদন্ত প্রক্রিয়া প্রকৃততে চলিছেনে নাই তাক লৈ এতিয়া সন্দেহ প্ৰকাশ কৰিবলৈ লৈছে লাহে লাহে অসমৰ ৰাজ্যে যে জুনমনিৰ তদন্ত প্ৰক্ৰিয়া চলি আছেনে নাই CBI তদন্ত প্ৰক্ৰিয়া কৰি আছেনে নাই অভিযান অব্যাহত ৰাখিছেনে নাই CBI জুনমনিৰাভাৰ ঘটনাৰ সন্দৰ্ভত 57 দিন হ'ল জুনমনিৰাভাৰ ঘটনাটো সংঘটিত হোৱা
সেয়া সকলো জ্ঞাত। পুনৰবাৰ সেই কথা দোহাৰিবলৈ নাযাওঁ যে পোন্ধৰ মে নিশা কি হৈছিলে, পোন্ধৰ মে নিশাৰ পৰা আজি পৰ্যন্ত 57 দিন। সেই 57 দিনত কি কি তথ্য পাইছে চি বি আই, কি তথ্য পালে? প্ৰথমে চি আই ডিৰ হাতত আছিলে সমগ্ৰ ঘটনাটোৰ তদন্ত। চি আই ডিয়ে কি তথ্য পাইছিলে বা চি বি আই, এই চি বি আই অহাও অসমলৈ অহা এতিয়া এমাহ হওঁ হওঁ অৱস্থা, কেইমাহত চি বি আই কি তথ্য পালে, সেই সকলোবিলাক এতিয়া ৰহস্য। বৰ্তমানলৈকে কোনো তথ্য পোৱাই নাই নেকি চি বি আই? সেয়াও প্ৰশ্ন অসমৰ ৰাইজৰ, যে বৰ্তমান সময়লৈকে এই 57 দিনত চি বি আই জুনমনি ৰাভাৰ ঘটনা সন্দৰ্ভত কোনো ধৰণৰ তথ্য, কোনো ধৰণৰ সন্দেহজনক নমুনা, কোনো ধৰণৰ ক্লু পোৱা নাই নেকি? অসমত তদন্ত প্ৰক্ৰিয়া এনেদৰে লেহেম হয় নেকি? সেই প্ৰশ্ন অসমৰ ৰাইজৰ, যে অসমত এগৰাকী আৰক্ষী বিষয়া নাইকিয়া হৈ গৈছে, নৱনিযুক্ত এছ আই, এগৰাকী এছ আই প্ৰতিভাশীল এগৰাকী এছ আই যি ভয় কৰা নাছিলে দুৰ্নীতিৰ বিৰুদ্ধে যুঁজিবলৈ, তথা ডকাইত, চোৰ ডকাইত বা সেয়া নকল সোণৰ ব্যৱসায়ী হওক, ড্ৰাগছ সৰবৰাহকাৰী হওক, তেওঁলোকৰ বিৰুদ্ধে যুঁজিবলৈ ভয় কৰা নাছিলে সেই আৰক্ষী বিষয়াগৰাকী নাইকিয়া হৈ গৈছে, সেই আৰক্ষী বিষয়াগৰাকী দুৰ্ঘটনাত মৃত্যু হৈছে। আমি বৰ্তমান সময়লৈকে সেয়া দুৰ্ঘটনা বুলি কৈ আছোঁ, কিয়নো বৰ্তমানলৈকে প্ৰকৃত ৰহস্য পোহৰলৈ অহা নাই, তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে, সেয়েহে আমি বৰ্তমান সময়লৈকে সেই কথা দুৰ্ঘটনা বুলিয়ে কৈ আছোঁ। সেই দুৰ্ঘটনাত পতিত হৈ এগৰাকী আৰক্ষী বিষয়াৰ মৃত্যু হ'ল। সেই আৰক্ষী বিষয়াগৰাকীৰ আচলতে তদন্ত প্ৰক্ৰিয়া কিমান ক্ষিপ্ৰগতিত হ'ব লাগিছিলে আৰু চলি আছে কি গতিত, তাক লৈ এতিয়া দাবী উত্থাপন কৰিছে একাংশই। আৰু লগতে আৰু এটা প্ৰশ্ন উত্থাপন হৈছে যে অসমত তদন্ত প্ৰক্ৰিয়া ইমান লেহেম গতিত হয় নেকি? এগৰাকী আৰক্ষী বিষয়া নাইকিয়া হৈ গৈছে, আৰক্ষীসকলৰ বাবে এটা দুখৰ খবৰ, আৰক্ষী ডিপাৰ্টমেণ্টটোৰ কাৰণে এটা দুখৰ খবৰ, কিয়নো তেওঁ উঠি অহা প্ৰজন্ম, তেওঁ নৱপ্ৰজন্ম এগৰাকী এছ আই বিষয়া আৰু তেওঁ ভাল কাম কৰি আছিলে, তেওঁ নকল সোণৰ ব্যৱসায়ীসকলৰ বিৰুদ্ধে যুঁজি আছিলে, চোৰ ডকাইতসকলৰ বিৰুদ্ধে তেওঁ নিজে গৈ অভিযান চলাইছিলে, তেনেস্থলত তেনেকুৱা এগৰাকী আৰক্ষী বিষয়া নাইকিয়া হৈ যোৱাৰ পিছতো কিয় কোনো ধৰণৰ পদক্ষেপ লোৱা হোৱা নাই বা দ্ৰুতগতিত কিয় অভিযান চলোৱা নাই, তাক লৈ এতিয়া একাংশৰ প্ৰশ্ন। লগতে এই কথাও কৈছে যে ঘটনাটো গাপ দিয়াৰ চেষ্টা চলাইছে নেকি একাংশই, যেতিয়াই এছ পি লীনা দলে আভাজ্যোতি ৰাভা আৰু ৰাজা ইৰছাদৰ নাম প্ৰতিবেদনৰ পৰা নাইকিয়া হৈ গৈছিলে, জুনমণি ৰাভাৰ মাতৃয়ে তেওঁলোকৰ নাম সন্নিৱিষ্ট কৰি এজাহাৰখন দাখিল কৰিছিলে, তেনেস্থলত আৰক্ষীয়ে যিখন প্ৰতিবেদন চি বি আইৰ হাতত চমজাই দিছিলে, সেই প্ৰতিবেদনত কিদৰে নাইকিয়া হৈ পৰিছিলে আভাজ্যোতি ৰাভা, ৰাজা ইৰছাদ আৰু এছ পি লীনা দলে নাম, তাক লৈও প্ৰশ্ন উত্থাপিত হৈছিলে যে কেনেকৈ নাইকিয়া হৈ পৰিবলৈ পালে প্ৰতিবেদনখনৰ পৰা সেই নামকেইটা, কোনোবাই কাটিলে নেকি নামকেইটা, কোনোবাই কাটি দিলে নেকি বা কোনোবাই পৰিকল্পিতভাৱে তেওঁলোকক তাৰ পৰা লিষ্টৰ পৰা তেওঁলোকৰ নাম আঁতৰাই দিছে নেকি, গাপ দিবলৈ কোনোবাই চেষ্টা কৰিছে নেকি সমগ্ৰ ঘটনা, তাক লৈও বিভিন্নজনে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন কৰিছিলে যে এছ পি লীনা দলৰ নাম কিয় সন্নিৱিষ্ট নহ'লে আৰক্ষীয়ে যিখন প্ৰতিবেদন দাখিল কৰিছিলে সেই প্ৰতিবেদনখনত। জুনমণি ৰাভাৰ মাতৃয়ে মূল অভিযুক্তৰ প্ৰথমতে নাম উল্লেখ কৰিছিলে এছ পি লীনা দলে, তেনেস্থলত এছ পি লীনা দলৰ নাম সেই প্ৰতিবেদনৰ পৰা কেনেকৈ নাইকিয়া হৈ গ'ল বুলি সকলোৱে প্ৰস্তাৱ উত্থাপন কৰিছিলে। লগতে এই কথাও সকলোৱে সন্দেহ কৰিছিলে যে পৰিকল্পিতভাৱে তলে তলে আৰক্ষী বিষয়াসকলে বচাবলৈ চেষ্টা কৰিছে নেকি এছ পি লীনা দলে বা কোনো আৰক্ষী বিষয়াই সমগ্ৰ ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিছে নেকি, চি আই ডিয়ে চি বি আইক বিপথে পৰিচালিত কৰিছে নেকি। পোনপ্ৰথমে চি আই ডিৰ হাততে সমগ্ৰ ঘটনাৰ তদন্ত প্ৰক্ৰিয়া দিয়া হৈছিলে, কিন্তু চি আই ডিক লৈ সন্তুষ্টি প্ৰকাশ কৰা নাছিলে জুনমণি ৰাভাৰ পৰিয়ালবৰ্গ তথা অসমৰ ৰাইজে, চি আই ডিক বিশ্বাস নকৰোঁ বুলি কৈছিলে আৰু সমগ্ৰ ঘটনাৰ তদন্ত প্ৰক্ৰিয়া চি বি আইলৈ হস্তান্তৰ কৰিবলৈ কৈছিলে। তেনেস্থলত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তথা ডি জি পি জি পি সিঙৰ পৰামৰ্শ মৰ্মে চি বি আইলৈ আবেদন পত্ৰ প্ৰেৰণ কৰা হৈছিলে আৰু এমাহৰ পিছত চি বি আই দল আহি অসমত উপস্থিত হৈ তদন্ত প্ৰক্ৰিয়াত লাগিছিলে জুনমণি ৰাভাৰ ঘটনাৰ। আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে চি বি আই সমগ্ৰ ঘটনাৰ ভুল তথ্য দিছে নেকি চি আই ডিয়ে, চি আই ডিয়ে বিপথে পৰিচালিত কৰিছে নেকি চি বি আই, কিয় ইমান দিন সময় লাগিছে, সন্দেহৰ পিছত সন্দেহ, প্ৰশ্নৰ পিছত প্ৰশ্ন উত্থাপন হৈছে, ৰহস্যৰ পিছত ৰহস্যলৈ সোমাই গৈছে সমগ্ৰ ঘটনা, কিন্তু সঠিক তথ্য পোহৰলৈ বৰ্তমান সময়লৈকে অহা নাই। জুনমণি ৰাভাৰ মাতৃৰ এজাহাৰখনক গুৰুত্ব সহকাৰে লৈছেনে নাই চি বি আই, এজাহাৰৰ ভিত্তিত চলিছেনে নাই তদন্ত প্ৰক্ৰিয়া, ইও এটা গুৰুত্বপূৰ্ণ কথা যে জুনমণি ৰাভাৰ যিখন এজাহাৰ, মাতৃয়ে যিখন এজাহাৰ দাখিল কৰিছিলে জখলাবন্ধ থানাত, সেই এজাহাৰৰ ভিত্তিতে তদন্ত প্ৰক্ৰিয়া চলি আছে নে সেই এজাহাৰখনক গুৰুত্ব সহকাৰে লোৱা নাই চি বি আই দলে, তাক লৈও ডাঙৰ প্ৰশ্ন
তাক লৈ বিভিন্ন জনে ভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন কৰিছে যে সেই এজাহাৰখনৰ ভিত্তিতেই তদন্ত প্ৰক্ৰিয়া চলি আছে নেকি বা সেই এজাহাৰখনক গুৰুত্ব সহকাৰে লোৱা নাই নেকি চি বি আই সকলোবিলাক এতিয়া ৰহস্য সকলোবিলাক ৰহস্যৰ আৱৰ্তত কলা ডাৱৰে আৱৰি ধৰিছে সমগ্ৰ ঘটনা আৰু এই ঘটনা যে সময় নালাগিব তাক নুই কৰিব নোৱাৰি হয়তো এমাহ সময় লৈছিলে চি বি আই কিন্তু এতিয়া এবছৰ সময় লাগিব বুলিও সকলোৱে ছ'চিয়েল মিডিয়াত তুলপাৰ লগাই আছে যে এমাহ সময় লৈছিলে চি বি আই কিন্তু এমাহৰ ভিতৰত কোনো ধৰণৰ প্ৰতিবেদন দাখিল নকৰিলে হয়তো এতিয়া বছৰ বছৰ লাগি যাব জুনমণি ৰাভাৰ সমগ্ৰ ঘটনাৰ তদন্ত প্ৰক্ৰিয়া কৰিবলৈ তদন্ত কৰিবলৈ বা জুনমণি ৰাভাৰ ঘটনাৰ যোন মূল অভিযুক্ত সেই মূল অভিযুক্তক পোহৰলৈ আনিবলৈ সেই মূল অভিযুক্তৰ মুখা খোল খাবলৈ এতিয়া বছৰ বছৰ ধৰি সময় লাগি যাব সকলোৱে এটা প্ৰশ্ন আৰু এটা দাবী কৰি আছে যে জুনমণি ৰাভাই শেষত আত্মহত্যা কৰিছে বুলি ঘটনাটো উল্টা পাক মাৰি দিব নেকি ঘটনাই উল্টা মূৰ ল'ব নেকি জুনমণি ৰাভাই আত্মহত্যা কৰিছে বুলি ঘটনা এতিয়া আঁৰত কি আছিলে কোনে হত্যা কৰিছিলে সেয়া পৰিকল্পিত হত্যাকাণ্ড দুৰ্ঘটনা নে আত্মহত্যা আছিলে কি হৈছিলে সেই নিশা কোন কোন জড়িত আছিলে সেই নিশা জুনমণি ৰাভাৰ ঘটনা সংঘটিত কৰাৰ লগত কোন কোন জড়িত আছিলে আৰক্ষীৰ কোনসকল ব্যক্তি জড়িত আছিলে তাক লৈ এতিয়া কোনেও স্পষ্টকৈ ক'ব নোৱাৰে কোনেও দাবী উত্থাপন কৰিও ক'ব নোৱাৰে কিয়নো যেতিয়ালৈকে সঠিক তথ্য পোহৰলৈ নাহে তেতিয়ালৈকে কোনেও সেই বিষয়ে মাত মাতিব নোৱাৰে বা স্পষ্টকৈ কোনেও মন্তব্য দাঙি ধৰিব নোৱাৰে আনফালে ডিজিপি জি পি সিঙক দেখিবলৈ পোৱা গৈছে যে আৰক্ষীসকলৰ প্ৰতি তেওঁ কঠোৰ হৈ পৰিছে আৰক্ষীসকল ঘোষখোৱা আৰক্ষীসকলৰ বিৰুদ্ধে তেওঁ কঠোৰ হৈ পৰিছে তেওঁ তালিকা প্ৰস্তুত কৰিছে ঘোষখোৱা আৰক্ষীসকলৰ বছৰ বহু বছৰ আগতো যদি আৰক্ষী বিষয়াসকলে ঘোষ খাইছিলে কোনো ব্যক্তিৰ জনসাধাৰণৰ মূৰত মাধমাৰ মাৰি খাকী পোছাকযোৰত ক'লা দাগ সানি নিজৰ খাকী পোছাকযোৰৰ অপব্যৱহাৰ কৰি যদি কোনোবা জনসাধাৰণৰ পৰা ঘোষ খাইছিলে তেনেহ'লে সেই আৰক্ষী বিষয়াসকলৰ তালিকা প্ৰস্তুত কৰা হৈছে আৰু এফালৰ পৰা বৰ্খাস্ত কৰি দিয়া হৈছে প্ৰতিজন ঘোষখোৰ আৰক্ষী বিষয়াক লগতে তেওঁক কেইবাটাও নিৰ্দেশনা জাৰি কৰিছে জুনমণি ৰাভাৰ ঘটনাৰ পিছতে কঠোৰ হৈ পৰিছে ডিজিপি জি পি সিং আৰু আৰক্ষীসকলৰ ওপৰত কঠোৰতকৈও কঠোৰ নিৰ্দেশনা জাৰি কৰি আছে আৰু সেই নিৰ্দেশনা মানি নচলিলে এতিয়া আৰক্ষীসকলৰ বিপদ হ'ব কিন্তু একাংশ আৰক্ষী বিষয়া জুনমণি ৰাভাৰ ঘটনাৰ লগতো নাম সাঙুৰ খাইছিলে সেই আৰক্ষী বিষয়াসকলৰ ওপৰত কি একশ্যন ল'ব ডিজিপি জি পি সিঙে তাক লৈ এতিয়া অসমৰ ৰাইজৰ প্ৰশ্ন যে কি একশ্যন ল'ব জুনমণি ৰাভাৰ ঘটনা সন্দৰ্ভত নাম সাঙুৰ খোৱা আৰক্ষী বিষয়াসকলৰ ওপৰত তাক লৈ এতিয়া বহুজনে বিভিন্ন ধৰণে প্ৰশ্ন উত্থাপন কৰিছে জনাই আছে এই মুহূৰ্তত এই খবৰ।